এই মুহূর্তত মই উপস্থিত আছো তিনিচুকীয়াৰ পানীতোলাত। তিনিচুকীয়াৰ পানীতোলাত ইতিমধ্যে দেখা পোৱা গৈছে সদৌ অসম মটক যুৱ ছাত্ৰ সন্মিলনৰ ফালৰ পৰা ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ আচলতে যি দুৰৱস্থা, আচলতে ৰাজপথ নহয় পুখুৰী সদৃশ গাঁত। আমি দেখুৱাইছোঁ নিউজ ইটনৰ দৰ্শকক কেনেধৰণৰ পৰিৱেশ প্ৰতিদিনে ইতিমধ্যে ইয়াত যিহেতু পথ দুৰ্ঘটনা সংঘটিত হয়, তাৰপিছতে ৰাইজৰ যিহেতু বিভিন্ন দাবী উত্থাপন কৰিছিলে যে এই পথছোৱা আচলতে 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ মেৰামতি অতি সোনকালে কৰিব লাগে। এয়া যিহেতু 37 নং ৰাষ্ট্ৰীয় ঘাইপথত ইতিমধ্যে এনেদৰে দেখা গৈছে সদৌ অসম মটক যুৱ ছাত্ৰ সন্মিলন পানীতোলা আঞ্চলিক সমিতিৰ উদ্যোগত আজি এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু যিহেতু সকলোৱে ওলাই আহিছে, কিয়নো কেইবাদিনো পথ দুৰ্ঘটনা ইয়াত সংঘটিত হৈছে, ৰাইজৰ যিহেতু বিপুল দাবী আছিলে যে অতি সোনকালে আচলতে এই পথছোৱা মেৰামতি কৰিব লাগে আৰু যিহেতু পথাচাৰী যিসকল আছে তেওঁলোকৰ প্ৰতিদিনে আচলতে এই যি 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ অহা যোৱা কৰিবলৈ যথেষ্টখিনি যিটো তিনিচুকীয়াৰ পৰা ডিব্ৰুগড়লৈ যাবলগীয়া হয় বা ডিব্ৰুগড়ৰ পৰা তিনিচুকীয়া অভিমুখে যাবলগীয়া হয়, কিন্তু এইটো পথেৰে আপোনাৰ দেখুৱাইছোঁ নিউজ ইটনৰ দৰ্শকক যে কেনেদৰে পৰিৱেশ বিধ্বস্ত ৰূপ এই পথৰ, এনেদৰে পুখুৰী সদৃশ গাঁত। আচলতে ইয়াত যিহেতু পথৰ নামতহে পথ, কিন্তু এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথত যিহেতু দেখা পোৱা গৈছে যিটো গাঁত হৈ পৰিছে আৰু এই পথছোৱাত যিটো যিসকল আচলতে যি যান বাহন চলাচল কৰে বা যি বাছে হওক বা সেয়া ট্ৰাকে হওক বা গধুৰ যান বাহন, তাৰ লগতে যি আচলতে সৰু সুৰা যিসকল ব্যক্তিগত বাহন যি আছে চলাচল কৰে, কিন্তু দেখা পোৱা গৈছে সকলোৱে অসুবিধাৰ সন্মুখীন হয় আৰু এই মুহূৰ্তত দেখুৱাইছোঁ যিহেতু সদৌ অসম মটক যুৱ ছাত্ৰ সন্মিলনৰ ফালৰ পৰা কিন্তু আজি সকলো সদস্য ওলাই আহিছে, পানীতোলা ৰাইজ ওলাই আহিছে আৰু এনেদৰে যিহেতু সকলোৱে প্ৰতিবাদ কৰিছে যিটো অতি সোনকালে এই মেৰামতি কৰি দিব লাগে। তিনিচুকীয়াত এনেদৰে কেইবাটা ঠাইতো এনেই পৰিস্থিতি পথৰ যি দেখা পোৱা গৈছে, ইমান দিয়ে যিটো ৰাইজে দাবী কৰিছিল কিন্তু এই মুহূৰ্তত কিন্তু সকলোৱে প্ৰতিবাদ কৰিবলৈ আচলতে বাধ্য কৰিছে চৰকাৰখনে, যিহেতু বাৰম্বাৰকৈ এয়া সকলে অনুৰোধ জনাইছিলে আৰু মই যিহেতু মহিলাসকল আছে তেওঁলোকৰ পৰা কিছু কথা জানিব যত্ন কৰিম। বাইদেউ, আপোনাৰ ওচৰলৈ আহিছোঁ, কেইবাটাও পথ দুৰ্ঘটনা ইয়াত সংঘটিত হৈছে, আমি কেইবাবাৰো বাতৰি কৰিছোঁ, 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ যদি পথ নহয় পুখুৰী বুলি ক'ব লাগিব পথৰ ওপৰত, কি ক'ব? হয়, আজি আমি মটকৈক্য জাগিছোঁ, আমাৰ এইটো ৰাষ্ট্ৰীয় 37 নং ঘাইপথ, আমাৰ বিশেষকৈ মানে ডিব্ৰুগড় মেডিকেল কলেজখন আমাৰ এইফালেদি অহা যোৱা কৰিবলগীয়া হয়, আমাৰ বিশেষ মানে এম্বুলেঞ্চৰ ক্ষেত্ৰত আমাৰ বহুত যানজঁটৰ হৈছে, এদিন নহয় দুদিন, আমি ভাবি আছোঁ আজি ভাল হ'ব কালি ভাল হ'ব এনেকৈ কৰি কৰি আমাৰ আজি মাহ মাহ দিন পাৰ হৈ গৈছে, কিন্তু আমাৰ মিনিষ্টাৰ MLAবিলাক ডাঙৰ মানুহবিলাক যেতিয়া এইফালে অহা যোৱা কৰিবলৈ হয় খন্তেক মানে ইটা বালি দি দুদিনমানৰ কাৰণে মেৰামতি কৰি দিয়ে, তাৰপাছত আকৌ আগৰ দৰে পৰিস্থিতি হয়, কিন্তু আমাৰ সকলো এইফালে ৰাইজৰ অসম্ভৱ অসুবিধা হৈছে। সেই গতিকে আজি আমি আমাৰ মহিলা পৰিষদ মটক যুৱ ছাত্ৰ সন্মিলনকে আদি কৰি আমি মটকৈক্য আজি এই ৰাস্তাত আমি ইয়াৰ পৰা আমি বৰকাপ্তান বিভাগে জনাব বিচাৰিছোঁ যাতে অতি সোনকালে আমাৰ এই ৰাস্তাটো মেৰামতি ব্যৱস্থা কৰে। হয়, নিশ্চয়কৈ, যিহেতু ইয়াত কিন্তু সকলোৰে কিন্তু মূৰৰ কামোৰণি হৈ পৰিছে, যিহেতু এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ বাৰবাৰ কৈ আছে সকলে, যিহেতু আহ্বান জনাইছিলে যে ভাল কৰি ঠিক কৰি দিব লাগে, যিহেতু এই অতি ব্যস্ততামূলক এটা পথ আৰু এইফালেদি আচলতে সঘনাই সকলে অহা যোৱা কৰে, VIP সকলে অহা যোৱা কৰে, কিন্তু এই যি পৰিস্থিতি সেই পৰিস্থিতি কিন্তু কোনো মান্য ল'ব নোৱাৰে, যিহেতু ইয়াত পথৰ নামত গাঁত আমি দেখিবলৈ পোৱা গৈছে আৰু মোৰ আৰু সদস্য আছে যিহেতু মটক যুৱ ছাত্ৰ সন্মিলনৰ, মই আৰু কিছু কথা জানিবলৈ যত্ন কৰিম, আপোনাৰ ওচৰলৈ আহিছোঁ, এয়া ৰাস্তা নহয় গাঁত পুখুৰী ক'ব লাগিব। আচলতে এই পৰিবহণ বিভাগে মীন পানৰ লগত জড়িত হৈ এই 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত মাছৰ পোনা মেলাৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে আমি আহ্বান জনাইছোঁ, কাৰণ তেওঁলোকে তেনে পৰিৱেশেই সৃষ্টি কৰিছে। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ এটা মূল পথত যদি এনেধৰণৰ গাঁতত পুখুৰী সদৃশ গাঁতৰ সৃষ্টি হয় তেনেধৰণে মীন বিভাগে ইয়াত মাছ মেলাৰ ব্যৱস্থা কৰাৰ বাহিৰে একো বিকল্প নাই বুলি আমি আহ্বান জনাইছোঁ। আমি এটাই কথাই দাবী জনাইছোঁ, অতি শীঘ্ৰে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ মেৰামতিৰ ব্যৱস্থা কৰক। অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি প্ৰত্যাহ্বান জনাইছোঁ যে আপুনি যেনেধৰণে চৰকাৰৰ উন্নয়নৰ নমুনাৰ ঢাকঢোল বজায় ঠিক তেনেধৰণে তিনিচুকীয়া 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথলৈ আহক আৰু আপোনালোকে নিজেই স্বচক্ষুৰে দেখি উন্নয়নৰ নমুনা প্ৰত্যক্ষ কৰক বুলি আমি আহ্বান জনাইছোঁ। উন্নয়নৰ
স্বরূপ আসলে কি উন্নয়ন হয়েছে সেয়া কিন্তু দেখাইছো তিনিচুকীয়া হাতৰটিছ রাষ্ট্রীয় ঘাইপথ যুকীয়ার ডিব্রুগড় অভিমুখে যা যে পথ আর এই পথেরে যেহেতু দেখা পাওয়া যায় সদায় পথাচারেই আসলে সমস্যা ভুগিবল হয় যেহেতু পথর উপর পুখুরী সদৃশ গা পথ বলে কবলগিয়া একুয়ে নাই আর এয়া আমি দেখালো নিউজ এইটন দর্শকক কেন ধরনের পরিবেশ আসলে তিনিচুকীয়ার পানিতরার কেবল পানিতরা নয় কেবাটা ঠাইতো এনেদরে পরিবেশ কিন্তু উন্নয়নের ঢাকদল পিঠি থাকলে নহব উন্নয়নের কাম যে কাম কাজ অতি সোনকালে করবো সরকারক দাবি জানাইছে অতি সোনকালে যাতে এই পথছোয়া ভাল করে দিব নহলে কিন্তু পথাচারে ইতিমধ্যে দুর্ভোগ ভুগিবল হয়েছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।